হ্যালো ফ্রেন্ডস, ওয়েলকাম টু স্টাডি ইনসাইড। এইটো ভিডিওত আমি জিওগ্রাফি অফ আসাম পার্ট 3 তৃতীয়টি পার্ট আলোচনা করিম, যত কিছুমান ইম্পর্টেন্ট মাল্টিপল চয়েস কোয়েশ্চেন আলোচনা করিম আর তার লগত আনুষঙ্গিক যেখানে ফ্যাক্ট আছে সেইখানে আমি আলোচনা করিম। ঠিক আছে, সো লেটস স্টার্ট দ্য ভিডিও। প্রথমটো কোয়েশ্চেন ইয়াতে সোধা হয়েছে, হুইচ অফ দ্য ফলোয়িং সাইটস অফ আসাম ইজ অর আর ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট। গতিকে নিম্নলিখিত কোনডোখর ঠাই বা কোনটো সাইট ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হয় সেইটো সোধা হৈছে। এণ্ড অপশ্যনছ আৰ কাজিৰঙ্গা, মানস নেশ্যনেল পাৰ্ক, কামাখ্যা টেম্পল এণ্ড বোথ এ এণ্ড বি। এণ্ড কৰেক্ট এনচাৰ ইজ ইয়ৰ বোথ এ এণ্ড বি। ঠিক আছে, চ' কাজিৰঙ্গা নেশ্যনেল পাৰ্ক এণ্ড মানস নেশ্যনেল পাৰ্ক বোথ আৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট। চ' ইউনেস্কো কি হয় আপোনালোকে জানে, ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল, চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন। আৰু ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত হয় সেইটো কমেণ্ট কৰি জনাওক মোক। ঠিক আছে, হেডকোৱাৰ্টাৰ ক'ত হয়? চ' ফ্ৰেণ্ডছ, ইয়াতে এটা কথা যে আপোনালোকে পৰীক্ষাত যেতিয়া কিছু প্রশ্ন যদি না জানে আর নেগেটিভ মার্কিং যদি না থাকে, তেতিয়াহলে এটা কথা মনত রাখিব, প্রশ্নত যদি বোথ এ এন্ড বি দিয়া থাকে তেতিয়াহলে 80% চান্সেস হয় যে সেই প্রশ্নটির উত্তর বোথ এ এন্ড বি হব পারে। ঠিক আছে, সো মোর পার্সোনাল এক্সপিরিয়েন্সের পর কই আছো, বোথ এ এন্ড বি ইনেই দিয়া না থাকে, তাত হয়তো লজিক থাকে যে বোথ এ এন্ড বি কারেক্ট হওয়ার চান্স বহুত বেশি চান্স থাকে, 80% চান্স থাকে। সো হোয়াট এভার, এই প্রশ্নটির এনেও আপনার বোথ এ এন্ড বি হয় আর আপনাদেরকে নিশ্চয় জানে। সো ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট অসমত অকল দুটাই আছে, আর সেই দুটা হয়েছে কাজিরঙ্গা আর মানস ন্যাশনাল পার্ক। আর টোটাল ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট ইন্ডিয়াত কিমানটা আছে সেইটাও কমেন্ট করে জনাব। ঠিক আছে, ইন্ডিয়াত কিমানটা ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট আছে সেইটো কিমান আছে? ঠিক আছে, সো কাজিরঙ্গা আর মানস 1985তে ওয়ার্ল্ড হেরিটেজ সাইট হিসাবে ডিক্লেয়ার করা হয়েছিল। ঠিক আছে, আর এতিয়া কাজিরঙ্গা ইজ অলসো এ টাইগার রিজার্ভ। 2006ত ইয়াক টাইগার রিজার্ভ স্বীকৃতি দিয়া হয়েছে, টাইগার রিজার্ভ হিসাবে। প্রথমতে নাছিলে, রাইনাসর বেশি আসে, কিন্তু এটা টাইগার রিজার্ভও হয়। টোটাল টাইগার রিজার্ভ চারিটা আছে গোটেই অসমত, টোটাল 4 টাইগার রিজার্ভ আর দেয়ার এট প্রেজেন্ট। এন্ড দ্য লেটেস্ট ওয়ান ইজ ওরাং টাইগার রিজার্ভ, যে 2016ত ডিক্লেয়ার করা হয়েছিল, 2016ত ডিক্লেয়ার করা হয়েছে। সো টোটাল চারিখন টাইগার রিজার্ভ, দ্যাট ইজ মানস টাইগার রিজার্ভ যেটো আর্লিয়েস্ট হয়, ওল্ডেস্ট হয় 1973তে ডিক্লেয়ার করা হয়েছিল টাইগার রিজার্ভ হিসাবে, মানস টাইগার রিজার্ভ, রাইট? তো নেক্সট হয়েছে আপনার নামেরি টাইগার রিজার্ভ, যেটো 1999ত ডিক্লেয়ার করা হয়েছিল। দেন কাজিরঙ্গা 2006ত, এণ্ড ফাইনালি ওরাং টাইগার রিজার্ভ ইন 2016। এণ্ড এলিফেণ্ট রিজার্ভৰ যদি কথা কওঁ, তেতিয়াহ'লে টিয়াৰ 5 এলিফেণ্ট রিজার্ভ, টোটেল 5টা এলিফেণ্ট রিজার্ভ আছে। ঠিক আছে, সো হোৱাট এভাৰ, প্ৰচিড টু দ্য নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোয়িং রুট ইজ দ্য নেশ্যনেল ৱাটাৰৱেজ 2। গতিকে নিম্নলিখিত কোনটো রুট হয় নেশ্যনেল ৱাটাৰৱেজ 2? আৰু যিদৰে নেশ্যনেল হাইৱে NH থাকে, ঠিক একেদৰে নেশ্যনেল ৱাটাৰৱেজ থাকে। তো টোটেল 111টা নেশ্যনেল ৱাটাৰৱেজ আছে ইণ্ডিয়াত, আৰু তাৰে ভিতৰত এই যিটো নেশ্যনেল ৱাটাৰৱেজ 2 হয় সেইটো সাধাৰণতে কোন ঠাইৰ পৰা কোন ঠাইলৈ বিস্তৃত হৈ আছে? আৰু সেইটো হৈছে অপশ্যন নম্বৰ বি, দেট ইজ ফ্ৰম ধুবুৰী টু চাদিয়া অভাৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ, ৰাইট? গতিকে নামনি অসমৰ ধুবুৰীৰ পৰা উজনিৰ শদিয়ালৈকে বিস্তৃত হৈ আছে, অৰ্থাৎ ধুবুৰীৰ পৰা শদিয়ালৈকে যিটো ব্ৰহ্মপুত্ৰ নদী, সেই ৱাটাৰৱেজটোক নেশ্যনেল ৱাটাৰৱেজ 2 বুলি কোৱা হয়। ঠিক আছে, এণ্ড নেশ্যনেল ৱাটাৰৱেজ 1 কেতিয়াবা সোধা হয়, ইট ইজ হালদিয়া টু প্ৰয়াগৰাজ। নেশ্যনেল ৱাটাৰৱেজ 1 যদি হয় তেতিয়াহ'লে হালদিয়া টু প্ৰয়াগৰাজ, বেংগালৰ হালদিয়াৰ পৰা ইউপিৰ প্ৰয়াগৰাজলৈকে, ৰাইট? চ' নেক্সট কুৱেশ্যন ইজ, ৱেন কাজিৰঙ্গা নেশ্যনেল পাৰ্ক ইজ ডিক্লেয়াৰ্ড এজ এ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট? আৰু কাজিৰঙ্গা নেশ্যনেল পাৰ্কক কেতিয়া ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে? অলৰেডি মই ক'লোঁ, 1985ত কৰা হৈছিলে। আৰু যিটো চনত মানাছুকো নেশ্যনেল, মানাছ নেশ্যনেল পাৰ্ককো ৱৰ্ল্ড হেৰিটেজ চাইট স্বীকৃতি প্ৰদান কৰা হৈছিলে, ৰাইট? চ' কাজিৰঙ্গা প্লাছ মানাছ বোথ। কামিং টু দ্য নেক্সট কুৱেশ্যন, আসাম শ্বেয়াৰ্ছ কমন বাউণ্ডেৰী উইথ হাউ মেনি ষ্টেটছ? আৰু অসমে যিটো ইণ্টাৰ ষ্টেট বাউণ্ডেৰী কিমানখন ষ্টেটৰ লগত শ্বেয়াৰ কৰে সেইটো সোধা হৈছে। এণ্ড ইট ইজ অপশ্যন নম্বৰ চি, দেট ইজ 7। অসমে টোটেল 7খন ষ্টেটৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে, তাৰে 6খন হয় নৰ্থ ইষ্টাৰ্ণ ষ্টেট এক্সক্লুডিং ছিকিম, এণ্ড 7নম্বৰখন হৈছে ৱেষ্ট বেংগল। ঠিক আছে, চ' টোটেল 7খন ষ্টেটৰ লগত অসমে বাউণ্ডেৰী শ্বেয়াৰ কৰে। তো কামিং টু দ্য নেক্সট কুৱেশ্যন, দ্য অৰিজিন অফ বৰাক ৰিভাৰ লাইজ ইন? গতিকে যিটো বৰাক নদী, বৰাক ৰিভাৰ, সেইটোৰ অৰিজিন কোনটো ৰেঞ্জত বা কোনটো প্লেটুত আচলতে পৰে? আৰু সেইটো হৈছে বৰাইল ৰেঞ্জ। ঠিক আছে, বৰাইল ৰেঞ্জ যিটো আমাৰ মণিপুৰ আৰু নাগালেণ্ডৰ বৰ্ডাৰত অৱস্থিত হয়, আৰু সেই বৰাইল ৰেঞ্জৰ পৰা বৰাক ৰিভাৰ বাগৰি আহে। আৰু আচলতে বৰাক ৰিভাৰ ক'ৰ পৰা জন্ম হয় যদি সোধা হয় ইয়াৰ অৰিজিন বা চ'ৰ্চ কি হয়, তেতিয়াহ'লে মুগ্ৰু ৰিভাৰ, ৰিমেম্বাৰ, মুগ্ৰু ৰিভাৰ, মুগ্ৰু ৰিভাৰ মণিপুৰৰ এটি ৰিভাৰ হয়, যিটো ৰিভাৰৰ পৰা বৰাক ৰিভাৰৰ অৰিজিনেশ্যন হয়, ৰাইট? চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য হায়েষ্ট হিল ৰেঞ্জ ইন আসাম? আৰু নিম্নলিখিত অপশ্যনকেইটাৰ ভিতৰত কোনটো হায়েষ্ট হিল ৰেঞ্জ হয় অসমৰ সেইটো সোধা হৈছে। এণ্ড ইট ইজ বৰাইল হিল, ৰাইট?
বড়াইল, যেটো মই অলরেডি কলো, মণিপুৰ আৰু নাগালেণ্ডৰ বৰ্ডাৰত অৱস্থিত বড়াইল ৰেঞ্জ যিটো হয়, ইয়াতে আপোনালোকে ইমেজত নিশ্চয় দেখিবলৈ পাইছে বড়াইল ৰেঞ্জ, সেইটো হৈছে বড়াইল ৰেঞ্জ। বড়াইল ৰেঞ্জটো হৈছে হায়েষ্ট হিল ৰেঞ্জ বুলি ক'ব লাগিব। তো ইপিনে নাগা হিলছ আছে নাগালেণ্ড, ইয়াতে আছে মণিপুৰ। তো এই যিটো বৰ্ডাৰৰ বড়াইল ৰেঞ্জ, সেইটো হৈছে হায়েষ্ট হিল হয়, ঠিক আছে। তো ইপিনে আমাৰ পাটকাই আছে, ইপিনে পাটকাই আছে, ইপিনে গাৰো হিলছ আছে, খাচী হিলছ আছে, জাইণ্টিয়া হিলছ আছে, আৰু এইটো বড়াইল ৰেঞ্জ। এই যিটো বড়াইল ৰেঞ্জ বা বড়াইল হিল, সেইখিনি হৈছে হায়েষ্ট পিক বা হায়েষ্ট হিল বুলি ক'ব লাগিব। বাকী ইটো ছাইডে কাৰ্বি আংলঙৰ ছাইডে মিকিৰ হিলছ আছে, ঠিক আছে, মিকিৰ হিলছ, এইটো কাৰ্বি প্লেটিউ। চ' নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ কাজিৰঙা নেশ্যনেল পাৰ্ক বিকাম এ টাইগাৰ ৰিজাৰ্ভ, আৰু কিমান চনত কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভ হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে? এণ্ড কাৰেক্ট এনচাৰ ইজ 2006, যিটো মই অলৰেডি আলোচনা কৰিলোঁ। 2006ত কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছে। তো আপোনালোকে কম্পেৰেটিভলি চাওক, 1973তে কৰা হৈছিলে মানাস নেশ্যনেল পাৰ্কক টাইগাৰ ৰিজাৰ্ভ, আৰু কাজিৰঙাক কৰা হৈছে 2006ত। চ' কিমান বছৰ পিছত কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছে আপোনালোকে নিশ্চয় গম পাইছে। চ' নেক্সট ইয়াতে সোধা হৈছে, আমচাং ৱাইল্ড লাইফ চেংচুৱেৰী ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোইং ডিষ্ট্ৰিক্ট ইন আছাম? তো এইটো আপোনালোকে নিশ্চয় জানে, কামৰূপ মেট্ৰ, গুৱাহাটীৰ ওচৰতে অৱস্থিত হয় কামৰূপ মেট্ৰ, 15 কিলোমিটাৰ ফ্ৰম গুৱাহাটী ৰেলৱে ষ্টেচন। চ' কামৰূপ মেট্ৰ অৰ্থাৎ গুৱাহাটীত অৱস্থিত হয় আমচাং ৱাইল্ড লাইফ চেংচুৱেৰী। নেক্সট কুৱেশ্যন ইজ, দ্য টোটেল নাম্বাৰ অফ ৰামচাৰ ছাইট ইন আছাম ইজ, আৰু ৰামচাৰ ছাইট অসমত কিমানটা আছে? এণ্ড ইট ইজ ওৱান, ইট ইজ ওৱান, অনলি ডিপৰ বিল, ৰাইট? গতিকে ৰামচাৰ ছাইট কি হয় সেইটো আমি জনাটো দৰকাৰ। ৰামচাৰ ছাইট হয় কিছুমান ৱেটলেণ্ড ছাইট, কিছুমান ৱেটলেণ্ড ছাইট অৰ্থাৎ জুৰি জান বা তেনেকুৱা লেক, পানীৰে পৰিপূৰ্ণ কিছুমান ঠাই য'ত প্ৰাকৃতিক সম্পদ বা আপোনাৰ ৱেট ইক'চিষ্টেমৰে পৰিপূৰ্ণ হয়, আৰু যিখিনি ঠাই আচলতে ইণ্টাৰনেশ্যনেল লেভেলত তাক কিছু মৰ্যাদা প্ৰদান কৰা হয়, তাৰ প্ৰটেকশ্যন বা তাৰ ছেফটিক লৈ তেওঁলোকে সজাগ হয়। গতিকে সেই টোটেল ৰামচাৰ ছাইট অসমত এতিয়ালৈকে এটাই আছে, গোটেই নৰ্থ ইষ্টত তিনিটা আছে, যিটো আপোনাৰ মণিপুৰৰ লকটাক লেক, সেইটো এটা হয়, মণিপুৰৰ লকটাক লেক আপোনালোকে নিশ্চয় জানে, লকটাক লেক, আৰু ৰুদ্ৰসাগৰ লেক আছে ত্ৰিপুৰাৰ, ৰুদ্ৰসাগৰ লেকো হয় আৰু দীপৰ বিল হয় অসমৰ। গতিকে টোটেল নৰ্থ ইষ্টৰ তিনিটা ৰামচাৰ ছাইট আছে। গোটেই পৃথিৱীতে ৰামচাৰ ছাইট কিমানটা আছে যদি সোধা হয়, 2400+, অভাৰ 2400 ৰামচাৰ ছাইট আছে গোটেই ৱৰ্ল্ডত। আৰু ইণ্ডিয়াত কিমানটা ৰামচাৰ ছাইট আছে সেইটো হৈছে 41টা ছাইট এজ অফ নাও, দেৰ আৰ 41 ৰামচাৰ ছাইট, এণ্ড ইন নৰ্থ ইষ্ট দেৰ আৰ 3 ৰামচাৰ ছাইট, এণ্ড ইন আছাম ইট ইজ ওৱান অনলি, দীপৰ বিল, ৰাইট? চ' হোৱাট এভাৰ, বিফৰ গয়িং টু দ্য নেক্সট কুৱেশ্যন, উই শ্বুড ন' হোৱাট ইজ ৰামচাৰ ছাইট একচুৱেলি। মই অলৰেডি ৰামচাৰ ছাইটৰ বিষয়ে বহুত কৈ দিলোঁ আপোনালোকক, কিন্তু কি হয় আচলতে সেইটো জনাটো দৰকাৰ। চ' হোৱাট ইজ দ্য মিনিং অফ দিছ ৰামচাৰ? চ' মই আপোনালোকক এক্সপ্লেইন কৰি আছোঁ যে ৰামচাৰ এখন চিটি, যিটো আপোনাৰ ইৰাণৰ এখন চিটি হয়। চ' এই চিটিখনত এটা কনভেনশ্যন হৈছিলে, এটা ট্ৰিটি হৈছিলে 1971ত, ৰাইট? 1971ত এটা ট্ৰিটি হৈছিলে ৰিগাৰ্ডিং কনজাৰ্ভেশ্যন অৰ প্ৰটেকশ্যন অফ ৱেটলেণ্ডছ, ৰাইট? চ' যিবিলাক ৱেটলেণ্ডছ আছে, যিবিলাক ৱেটলেণ্ডছ লাইক লেক বা কিছুমান আপোনাৰ জান জুৰি তেনেকুৱা বায়'ডাইভাৰ্চিটি ভাল এটা ইক'চিষ্টেম থকা ৱেটলেণ্ডবিলাকক কনজাৰ্ভ কৰিবলৈ, সংৰক্ষণ কৰিবলৈ এটি ট্ৰিটি হৈছিলে। আৰু তাত এই ৰামচাৰত হোৱা সেই কনভেনশ্যনটোত, এটা চুক্তিত গোটেই ইণ্টাৰনেশ্যনেল লেভেলত প্ৰতিখন দেশে, প্ৰায় প্ৰতিখন দেশে সেই চুক্তি স্বাক্ষৰিত কৰিছিলে। আৰু তাৰপিছত কিছুমান পাৰ্টিকুলাৰ এৰিয়া সেই ছাইটৰ অধীনত, সেই চুক্তিৰ অধীনত চোৱা চিতা কৰা হয়। গতিকে তেনেকুৱা ছাইটবিলাকক সাধাৰণতে ৰামচাৰ ছাইট বুলি কোৱা হয়, আৰু সেই কনভেনশ্যনৰ অধীনতে এতিয়ালৈকে এই ৰামচাৰ ছাইটবিলাক চলি আছে, আৰু অসমৰ যিটো দীপৰ বিল সেইটো ওৱান অফ দ্য ৰামচাৰ ছাইট হয়। গতিকে আশা কৰোঁ আপোনালোকে ৰামচাৰ ছাইট কি বুজি পালে। ৰামচাৰ ইজ এ চিটি ফ্ৰম ইৰাণ, ৰিমেম্বাৰ। আছাম ইজ নট এ ট্ৰেডিশ্যনেল গ্ৰয়িং এৰিয়া অফ হুইচ অফ দ্য ফলোইং ক্ৰপ, গতিকে নিম্নলিখিত ক্ৰপকেইটাৰ ভিতৰত কোনটো ক্ৰপ অসমে ট্ৰেডিশ্যনেলি নকৰে, অৰ্থাৎ আগৰ পৰাই নকৰে, নতুনকৈ কৰা ষ্টাৰ্ট কৰিছে? এণ্ড ইট ইজ টবেক' টবেক'ৰ কাল্টিভেশ্যন অসমত ট্ৰেডিশ্যনেলি নহয়, এণ্ড নাও চাম হোৱাট ইট ইজ কাল্টিভেটেড, ৰাইট? হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট কল ফিল্ড ইন আছাম, এণ্ড ইট ইজ মাকুম, ঠিক আছে? গতিকে অসমৰ লাৰ্জেষ্ট কল ফিল্ড কি হয়? মাকুম। মাকুম ইজ ইন ডিব্ৰুগড়, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, এণ্ড টোটেল 150 কিলোমিটাৰ স্কুৱেৰ হয়, নিয়াৰ এবাউট 150 কিলোমিটাৰ স্কুৱেৰ, য'ত আপোনাৰ ৱাইডটো হয় 5 কিলোমিটাৰ ৱাইড, এণ্ড 30 কিলোমিটাৰ লেন্থ হয়, 30 কিলোমিটাৰ লেন্থ হয়। ত' টোটেল 150 কিলোমিটাৰ স্কুৱেৰ হয় মাকুমৰ এৰিয়া। আৰু মাকুমত স্পেচিয়েলি কিছুমান মেজৰ মাইণ্ডছ আছে, যিবিলাক হৈছে আপোনালোকে নিশ্চয় শুনিছে, লিডু, লিডু যিটো এটা ইম্পৰ্টেণ্ট প্লেচ হয়, ইম্পৰ্টেণ্ট মাইণ্ডছ হয়, টিপং আছে, নামদাং আছে, আৰু কিছুমান ছাইট আছে ইম্পৰ্টেণ্ট ছাইট, সেইবিলাক মাকুমৰ ভিতৰত পৰে। টোটেল 150 কিলোমিটাৰ স্কুৱেৰ হয় মাকুমৰ এৰিয়া, ডিব্ৰুগড় ডিষ্ট্ৰিক্টত অৱস্থিত হয়, ৰাইট? চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, কল ৱাজ ডিছক'ভাৰ্ড ইন আছাম ইন হুইচ অফ দ্য ফলোয়িং ইয়েৰ,
গতিকে কয়লা অসমত কেতিয়া আৱিষ্কাৰ হৈছিলে, এণ্ড ইট ইজ 1825। যদি কয়লা সোধা হয় তেতিয়াহ'লে আপোনালোকে 1825 লিখিব, আৰু যদি পেট্ৰলিয়াম বা যদি অইল সোধা হয় তেতিয়াহ'লে ইট ইজ 1889 অফিচিয়েলি, ৰাইট? নেক্সট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং এৰিয়া ইন আছাম আইৰণ অ'ৰ ডেপজিট আৰ ফাউণ্ড, আৰু অসমৰ কোন ঠাইত আইৰণৰ আকৰি, যিটো ল' আকৰি, তো অৰ মানে আপোনালোকে নিশ্চয় গম পায়, চ' কিছুমান এনেকুৱা পদাৰ্থ য'ত কিছুমান ঔষধি মিহলিত হৈ থাকে, আৰু সেই ঔষধিবোৰ ৰিফাইন কৰাৰ পিছত, পিউৰিফাই কৰাৰ পিছত, তো ফাইনেলি আমি সেই মেটেলটো বা সেই প্ৰডাক্টটো পাওঁ। তো তেনেকুৱা ঔষধি মিহলিত হৈ থকা পদাৰ্থক আমি অৰ বুলি কওঁ, আকৰিক বুলি কওঁ। এণ্ড আইৰণ আকৰিক যথেষ্ট পৰিমাণে অসমৰ কোনডোখৰ ঠাইত বা কোনখন ডিষ্ট্ৰিক্টত পোৱা যায়, এণ্ড ইট ইজ ইন চান্দাৰডিগা হিলছ, চান্দাৰডিগা হিলছ ইন গোৱালপাৰা ডিষ্ট্ৰিক্ট। গতিকে এই চান্দাৰডিগা হিলত যথেষ্ট পৰিমাণে আইৰণৰ ডেপজিট পোৱা যায়, আৰু ইয়াতে হাহিমত পোৱা যায় যিটো কোৱাৰ্টছ মেগনেটিক ৰকছ, মনত ৰাখিব মেগনেটিক ৰকছ, যিটো কোৱাৰ্টছ মেগনেটিক ৰকছ যথেষ্ট পৰিমাণে পোৱা যায় হাহিমত। তো মেঘালয় আৰু কামৰূপ ডিষ্ট্ৰিক্টৰ বৰ্ডাৰত অৱস্থিত হয় আই গেছ, গতিকে হাহিমত মেগনেটিক কোৱাৰ্টছ ৰক পোৱা যায়, কিন্তু আইৰণৰ ডিপজিট যদি ক'ত পোৱা যায় সোধা হয়, ইট ইজ চান্দাৰডিগা হিলছ ইন গোৱালপাৰা ডিষ্ট্ৰিক্ট। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং ইয়াৰ টি ৱাজ ডিস্কভাৰ্ড ইন আছাম, আৰু অসমত কিমান চনত টি আৱিষ্কাৰ হৈছিলে, চাহৰ আৱিষ্কাৰ হৈছিলে, এণ্ড ইট ইজ 1823, ৰাইট? 1823ত অসমত টি আৱিষ্কাৰ হৈছিলে চাহ, ৰাইট? অসমত বুলি নহয় গোটেই ইণ্ডিয়াত। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ টুডেজ ছেশ্যন ইজ দেট ৱাক টাছাৰ এ ৱাইল্ড চিল্ক ৱৰ্ম ইজ ফাউণ্ড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ইন আছাম, গতিকে ৱাক টাছাৰ বুলি এবিধ চিল্ক ৱৰ্ম, এবিধ পলু আচলতে অসমৰ কোনখন ডিষ্ট্ৰিক্টত পোৱা যায় সেইটো সোধা হৈছে, এণ্ড ইট ইজ ইন ডিমা হাছাও, ৰাইট? ডিমা হাছাও আৰু কিছু পৰিমাণে কাৰ্বি আংলং ডিষ্ট্ৰিক্টতো পোৱা যায়। তো টোটেল তিনিবিধ প্ৰধান পলু, এৰি, মুগা আৰু পাট, আপোনালোকে নিশ্চয় জানে টোটেল চিল্ক এৰি, মুগা আৰু পাট। তাৰ উপৰি অসমত এই ৱাক টাছাৰ বুলি যিবিধ ইম্পৰ্টেণ্ট চিল্ক ৱাৰ্ম সেইবিধক পোৱা যায় আমাৰ ডিমা হাছাও আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্টত, আৰু ৱাক গছৰ যিটো পাতত এইটো পলুক পোৱা যায় সেইবাবে ৱাক টাছাৰ বুলি কোৱা হয়, ৰাইট? চ' আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পালে, গতিকে ভিডিঅ'টিৰ দ্বাৰা যদি কিছু শিকিবলৈ পাইছে, যদি ভিডিঅ'টি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰিব, আৰু চেনেলটিত যদি নতুনকৈ ভিজিট কৰিছিলে চেনেলটি ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ভাল ভাল কণ্টেণ্ট আপোনালোকে পাই থাকিবলৈ চেনেলটিত ছাবস্ক্ৰাইব কৰি কাষতে থকা ন'টিফিকেশ্যন বেলটি ক্লিক কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকে আপোনালোকৰ বহুমূলীয়া পৰামৰ্শ, কিছু ছাজেশ্যন, আৰু যদি অনিচ্ছাকৃতভাৱে যদি কিছু ভুল হয় তেতিয়াহ'লে আঙুলিয়াই দিবলৈ নাপাহৰিব। ধন্যবাদ।